আমি পাণ্ডু বিসৰ্জন ঘটাত এটা এক্সেপশ্যনেল যে অইন ঠাইত এদিন হয়, আমাৰ পাণ্ডু দুদিন হয়। তাতে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনক লগত লৈ যোৱা কেইদিনত আমি সম্পূৰ্ণ প্ৰস্তুতি কৰি তুলিছোঁ। আমি ইতিমধ্যে পাণ্ডু বিসৰ্জন কমিটিৰ সমূহ বিষয়ববীয়া আমি প্ৰস্তুত হৈ আছোঁ। প্ৰতিমা আহিলে বিসৰ্জন দিম। আমি আশা ৰাখিছোঁ আজি আৰু কালি দুদিনত প্ৰায় আমাৰ 120খন প্ৰতিমা ইয়াত বিসৰ্জন হ'ব। সকলো দুৰ্গা পূজা সমিতিক আমি অনুৰোধ কৰিছোঁ যাতে দিনৰ পোহৰতে আহি অতি সোনকালে আইন শৃংখলা বজাই ৰাখি শৃংখলাবদ্ধতাৰে প্ৰতিমা বিসৰ্জন দিয়ে। তেতিয়া আমি দুইদিনে সুন্দৰভাৱে প্ৰতিমা বিসৰ্জন কাৰ্যসূচী চলাই নিব পাৰিম। আপোনাৰ আটাইকে আমি অভিনন্দন জনাইছোঁ, শুভেচ্ছা জনাইছোঁ।